গুড মৰ্নিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকে? আশা কৰোঁ সকলোৱে ভালেই হওক। মই পি জি বলকে অন্য এটা ভিডিঅ'লৈ পুনৰ আহিলোঁ আপোনালোকৰ মাজলৈ। আজি এতিয়া দোকানলৈ আহি আছোঁ। আপোনালোকে আজি মানে 230 টকাৰ পৰা মেখেলা চাদৰ দেখাবলৈ গৈ আছোঁ। ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব। এতিয়া দোকানত গৈ সম্পূৰ্ণ 230 টকাৰ পৰা মেখেলা চাদৰ দেখাম। আৰু চেনেলটো যিহেতু হয় নতুন, সকলোৱে ছাবস্ক্ৰাইব কৰি ল'ব, শ্বেয়াৰ কৰি ল'ব। এতিয়া বলক এতিয়া 230 টকাত মেখেলা চাদৰ চাওঁ। ফাইনেলি মই এতিয়া দোকান পাই গ'লোহি। আপোনালোকৰ দোকান এতিয়া মই দোকান পাই এতিয়া আপোনালোকক মই দেখাই আছোঁ সম্পূৰ্ণ। আপোনালোকক 230 টকাৰ মেখেলা চাদৰ দেখাম। আপোনালোকে বহুতে এতিয়া দোকানৰ পৰা মেখেলা চাদৰযোৰ আনিলে মানে দাম দিলোঁ নেকি, কিবা দিলোঁ নেকি, সেইবিলাক সকলোৱে মানে এটা চিন্তা ধাৰণা সকলোৱে থাকে। সেইসোপা আপোনালোকে মোৰ চেনেলটো চাব, যিহেতু আপোনালোকৰ সম্পূৰ্ণ মেখেলা চাদৰ যেনেকুৱা কোৱালিটি হওক মই মেখেলা চাদৰ আপোনালোকৰ দাম দিয়া আছে। আপোনালোকৰ দাম দি যাবলৈ চেষ্টা কৰি যাম, কৰি যাবলৈ চেষ্টা কৰি যাম। আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, শ্বেয়াৰ মানে শ্বেয়াৰ কৰি দিব সকলোৱে। আৰু যোনসকলে ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব অতি সোনকালে। আপোনালোকক মই সম্পূৰ্ণ মেখেলা চাদৰ ৰেট পাই ক'বলৈ যিমান পাৰোঁ ক'বলৈ চেষ্টা কৰি যাম। আপোনালোকে মানে তেতিয়া আপোনালোকৰ প্ৰব্লেম নহয় যে এই যোৱাযোৰ দাম কিমান হয়, বেলেগত কিনিলে কিমান দাম হ'ব, কি কথা, সম্পূৰ্ণ আপোনালোকৰ প্ৰব্লেম নহয়। আপোনালোকে চাই থাকক, এতিয়া 230 টকাত মেখেলা চাদৰ দেখাম। 230 টকাত মেখেলা চাদৰ দেখাম বুলি কৈছিলোঁ যিহেতু এতিয়া আপোনালোকক মই 230 টকা দেখুৱাৰ আগতে আপোনালোকক বেলেগ এটা কোৱালিটি মেখেলা চাদৰ দেখাবলৈ ওলাইছোঁ। 230 টকাৰ অলপ পিছত দেখাই আছোঁ। এইকেইটা মেখেলা চাদৰ দেখুৱাৰ পিছত স্কিপ নকৰিব, ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া মই এতিয়া এটা পলিপাটৰ যোৰা লৈ আহিছোঁ আপোনালোকলৈ। পলিপাটৰ যোৰা লৈ আহিছোঁ, এইটো দেখিছে চাগে, এইখন অলপ মেখেলা হ'ব, মেখেলা হ'ব মেখেলা, এখন মেখেলা হ'ব। এইটো ব্লাউজৰ পিচটো হ'ব, চিম্পুল আহিব, দামটো কৈ দিম মই আপোনালোকক। দেখিছে চাগে, এইটো ব্লাউজৰ পিচটো হ'ব, এখন মেখেলা হ'ব, এনেকুৱা বুটা হ'ব, হ'ব সম্পূৰ্ণ গুণা কৰা হয়। মই চাদৰখন দেখাই দিছোঁ, মই এতিয়া পটিকেইটা হ'ব, দেখিছে চাগে, এতিয়া পটি এতিয়া পটিকেইটা হ'ব, এইটো পটি, কাৰণ চাদৰখন হ'ব সম্পূৰ্ণ, দেখিছে চাগে, চাদৰ হ'ব, সৰু সৰু বুটা হ'ব, এইবিলাক দেখিছে চাগে, সৰু সৰু বুটা দেখিছে চাগে, সৰু সৰু বুটা, চাদৰখন হ'ব। আপোনালোকৰ কালাৰ যেনেকুৱা লাগে সেনেকুৱা পাই যাব, এইটো এটা কালাৰ হ'ব, এইটো এটা কালাৰ হ'ব, এইটো এটা কালাৰ হ'ব, এইটো এটা কালাৰ হ'ব। এইটো দাম পৰিব আপোনালোকে 490 টকাত মোৰ দোকানত ল'ব পাৰিব, 490 ল'ব পাৰিব এইযোৰ যোৱা, ঠিক আছে। এবাৰ আপোনালোকক মই দেখাব গৈ আছোঁ 390 টকাত মেখেলা চাদৰ দেখাব গৈ আছোঁ, এইটো চাওক 390 টকাত। এইটো সম্পূৰ্ণ কালাৰ চেটিংছ পাব, এইটো দেখিছে চাগে, সম্পূৰ্ণ কালাৰ যেনেকুৱা কালাৰ লাগে আপোনাৰ, এক্স কালাৰ লাগে, ক'লা কালাৰ লাগে, যেনেকুৱা কালাৰ লাগে সেইবিলাক পাই যাব আপোনালোকে। মই এযোৰ খুলি দেখাইছোঁ, আপোনালোকক মই ক'লাযোৰ খুলি দেখাইছোঁ, চাদৰখন হ'ব, এইকেইটা পটিকেইটা চাওক, পটিকেইটা ধুনীয়াকৈ দিছে, এটা লতা ফুল হয়, এইটো দেখিছে চাওক, পটিকেইটা হয় আপোনাৰ, সৰু সৰু বুটা হয়, চাদৰখনৰ মানে আগটো ডাঙৰ বুটা হ'ব, মাজত এইবিলাক দেখিছে চাগে, সৰু সৰু বুটা দিছে, ধুনীয়া দিছে, এখন দেখিছে চাগে, এখন চাদৰ হ'ব, দেখিছে চাগে, গুণা কৰা হয়, দেখিছে চাগে, দেখিছে 390 টকা ল'ব পাৰিব, স্ক্ৰীনশ্বট মাৰি ৰখাব পাৰিব আপোনালোকে, দৰকাৰ হ'লে ল'ব পাৰিব মোৰ দোকানত আহি, দেখিছে চাগে। এখন মেখেলাখন অলপ খুলি দেখাইছো আপোনালোকক, এইটো প্ৰথম ব্লাউজৰ পিচটো আহিব, দেখিছে চাগে, ব্লাউজৰ পিচটো চিম্পুল হ'ব, আপোনালোকে যেনেকুৱা ষ্টাইলত চিলাই চিলাব পাৰিব। এখন মেখেলা, এখন মেখেলা হ'ব, কালাৰ যেনেকুৱা লাগে ল'ব পাৰিব, দেখিছে চাগে, কালাৰ হেৰি আছে আমাৰ, আৰু ষ্টক আছে আপোনাৰ, যেনেকুৱা কালাৰ লাগে সেনেকুৱা ল'ব পাৰিব। এবাৰ দেখাবলৈ গৈছোঁ আপোনালোকক 480 টকাত এটা, এইবিলাক আপোনালোকৰ নতুন কালেকশ্যন অহাবিলাক মই দেখাওঁ সদায়, যিহেতু এইটা নতুন কালেকশ্যন আহিছে, সেইখাব আপোনালোকক দেখাইছোঁ, যেনেকুৱা যোৱা লাগে সেনেকুৱাটো যোৱাই মোৰ ওচৰত ষ্টক আছে আপোনাৰ, হেণ্ডমেডৰ নালাগে আপোনাৰ, মেইন চিট নালাগে, চব যোৱাই পাব মোৰ ওচৰত, দেখিছে চাগে, এইযোৰ কালাৰ যেনেকুৱা লাগে সেনেকুৱা পাই যাব, এই বুটাটো আহিব তোমাৰ, দেখিছে চাগে, অলপ খুলি দিবলৈ চেষ্টা কৰিম, দেখিছে চাগে, এখন মেখেলা,
ब्लाउज पीस तो देखिले ब्लाउज पीस पटी किटा देखिले सके इटा दिसे पटी किटा होय हम सादो खन होय हम सादो हबो ना डांगो बुटा हो बुटा संपूर्ण मिस कय दिसे हम सादो खन हबो लो भाई को जनका कलर लगे हमका कलर पाए दबो इटा कलर होय दिसे सके कोनने ना कलर दिसे देखिले सके पटी छटी दुनिया फिनिशिंग पाबो इतिया आपनको फाइनली म इटा देखाबले गयसु 230 টকাত দেখাবলৈ গৈছো আপোনাক মেখেলা চাদৰ দেখাম আপোনাক 230 টকা মেখেলা চাদৰ দেখাম এতিয়া এই যে দাম পৰিব 230 টকা আপোনাক খুলি দেখাবলৈ চেষ্টা কৰিম কালাৰ যেনেকুৱা লাগে সেনেকুৱা পাই যাব আপোনাক খুলি দেখা যদি নেকি 230 টকাত এখন ভাল মেখেলা নাপায় আমি এযোৰ জোৰা দি দিম আপোনালোকক মোৰ দোকানত আহিলে মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পায় কমেন্ট কৰি জনাব আপোনালোকৰ যোৱা ৰেটটো কেনেকুৱা পায় মেখেলা চাদৰ ৰেটটো কেনেকুৱা পায় কমেণ্ট কৰিব দেখিছে চাগে এখন চাদৰখন হ'ব এখন চিম্পল চাদৰ হ'ব দেখিছে চাগে চব টুপি চুপি ধুনীয়াকৈ বান্ধি দিছে দেখিছে চাগে দেখিছে চাগে টুপি বান্ধি দিছে ধুনীয়াকৈ এখন চাদৰখন হ'ব চিম্পল হয় এখন ধুনীয়াকৈ আপোনালোকৰ মানে অলপ ক'বালে ক'বালে যাব হ'লে ধুনীয়াকৈ পিন্ধি যাব পাৰিব এখন দেখিছে চাগে এখন চাদৰ ইয়াৰ ব্লাউজ পিস দিছে এইটো চাব ব্লাউজ পিসটো আপোনাৰ বহুত ডাঙৰে দিছে অফাৰ মানে হ'লেও ব্লাউজ পিসটো ওলাই যাব ধুনীয়াকৈ মেখেলাখন দেখাই দিছোঁ এইটো মাত্ৰ 230 টকাত পাব স্ক্ৰীনশ্বট মাৰি ৰখাই থওক দোকানত আহিব 230 টকাত লৈ যাব দেখিছে চাগে এখন মেখেলা হ'ব যেনেকুৱা শকত ডাঙৰ মানুহ হ'লেও কিনিব পাৰিব এইবিলাক দেখিছে চাগে এইবিলাক বুটা হয় দেখিছে চাগে এইবিলাক বুটা দেখিছে চাগে ইমান ধুনীয়া দিছে দেখিছে চাগে মেখেলা হয় দেখিছে যেনেকুৱা ষ্টাইলত চিলাই চিলাব পাৰিব কালাৰ যেনেকুৱা লাগে ল'ব পাৰিব আৰু আমাৰ ওচৰত ষ্টক আছে এইটো আপোনাৰ নতুন আহিছে বেছিদিন আপোনালোকৰ মোৰ দোকানত নাথাকে আপোনালোকে সোনকালে অৰ্ডাৰ কৰিব পাৰিব এইটো দেখিছে চাগে অৰ্ডাৰ কৰিব মানে আপোনালোকৰ দোকানত আহি ল'ব পাৰিব আপোনালোকৰ বেপাৰীৰ কাৰণে আমাৰ অৰ্ডাৰ কৰিব পাৰিব খালি 31 কাৰণে দোকানত আহিব লাগিব দেখিছে চাগে ঠিক আছে আৰু দেখিলে চাগে আপোনালোকৰ মেখেলা চাদৰ ৰেটটো কেনেকুৱা বুলি কমেণ্ট কৰি জনাব আৰু বহুতে যিহেতু মোক সুধি আছে আপোনাৰ দোকানখন ক'ত বুলি মোৰ দোকানখন মই এতিয়াও কৈ দিছোঁ আগতেও কৈছিলোঁ মই যিহেতু আপোনালোকে চোৱা নাই যিহেতু আগৰ ভিডিঅ'বিলাক মই এতিয়া আকৌ কৈ দিছোঁ আপোনালোকক মই মোৰ দোকানখন হয় ধেমাজি মৰিধলত হয় মানে মোৰ ওচৰত আছে মৰিধল কলেজ আছে মৰিধল কলেজৰ পৰা অকণমান হয় মিনিমাম 2-3 মিনিট খোজকাঢ়ি দিলে আপোনালোকে পাই যাব আপোনালোকে আহিব পাৰিব আৰু মোক কল কৰিব পাৰিব আৰু অকল বেপাৰীহে কল কৰিব বেলেগে কল নকৰিব চাই দিম 230 টকাৰ মেখেলা চাদৰযোৰ কেনেকুৱা হয় কমেণ্ট কৰি জনাব আপোনালোকক মই নাম্বাৰটো ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে বেপাৰীয়ে যদি চাই আছে মোৰ ভিডিঅ'টো আপোনালোকে বেপাৰীয়ে কণ্টেক্ট কৰিব পাৰিব মই আগতো দিছিলোঁ যিহেতু নাম্বাৰ আপোনালোকৰ নাম্বাৰটো দিয়াৰ লগে লগত মানে বহুতে এনে কল কৰে মানে এনে অকণমান অকণমান কথা কাৰণে ফোন কৰে মোক মানে যিহেতু এনে কিছুমানে এনে ফকটিয়াকৈও অকণমান কল কৰে সেনেকৈ কল নকৰিব অকল বেপাৰীয়ে কল কৰিব মোক আপোনালোকৰ মই এপিচৰ কাৰণে আপোনালোকক কল মানে এক পিচকৈ বস্তু আপোনালোকক ডেলিভাৰী কৰিব নোৱাৰিম মিনিমাম আপোনালোকে 30 পিচ ল'ব পাৰিব আৰু 30 পিচ যোনে ল'ব তেখেতক আমি ডেলিভাৰী কৰিম আপোনালোকক আৰু আপোনালোকৰ কোনোবাই যদি বেপাৰীয়ে সঁচাকৈ যদি তেখেতলোকৰ দোকান আছে মই কল কৰিব আপোনালোকে চাই থাকিব ভিডিঅ'টো চেনেলটো যিহেতু নতুন সকলোৱে ছাবস্ক্রাইব কৰি ল'ব শ্বেয়াৰ কৰিব কাইলৈ পুনৰ এটা ভিডিঅ' লগ পাম তেতিয়ালৈ বাই।